মাখন আৰু নুমল কি আলোচনাত বহিছে? আব্বাজ আৰু জেউতিৰ মাজত মনৰ মিল ঘটিব নেকি? ৰহিমুলাইনো এনেকুৱা কি কথা ক'লে যে দুৰ্গা গোস্বামী দুখত ভাগি পৰিল? গেষ্ট হাউচৰ আলহীৰ লগত আব্বাছে এয়া কি কৰিছে? এই সকলোবোৰ জানিবলৈ চাওক সুন্দৰপুৰ গেষ্ট হাউচ প্ৰতি সোমবাৰৰ পৰা শুক্ৰবাৰলৈ সন্ধিয়া 7:30 বজাত, নিশা 9:30 বজাত আৰু 11:30 বজাত কেৱল ৰেঙনি। সুন্দৰপুৰ গেষ্ট হাউচ সহযোগ কৰিছে হকিংছ প্ৰেছাৰ কুকাৰ আৰু টিভিএছ এক্সেল 100 হেভি ডিউটি। আমাৰটো কপাল ফুলিল।